हेलो एवरीवन गुड मर्निंग मोर नतुन एटी भिडिओले आपनालोक सकलोके पुनरबार स्वागतम जनाइছো। तो आज आमार बेबीक गा धुआ नियम करिम माने कि 11 दिনৰ जोंটো सुआ खेलुआ नियम হয় সেই নিয়মটো কৰা হ'ব। হস্পিটালৰ পৰা অনাৰ পিছত তাক গা ধুৱা হোৱাই নাই, আজি ফাৰ্ষ্ট গা ধুৱাম আৰু গতিকে নিয়মটো কৰাৰ আগতে তাক চুলি কাটাব লাগিব অকণমান আৰু গা ধুৱাব লাগিব। তো আমাৰ নিয়মটো কেনেধৰণে গা ধুৱা নিয়মটো কেনেধৰণে কৰা হয় আপোনালোকৰ সৈতেও শ্বেয়াৰ কৰিম। তো এতিয়া তাক গা ধুৱাব নিব গৈ আছোঁ আৰু আপোনালোকে ভিডিঅ'টো বৰ পিছতে পাব, মই আজিতে ৰেকৰ্ড কৰি ৰাখিছোঁ কিন্তু আপোনালোকে দেৰিকৈহে পাব। চুৱা খেদোৱা নিয়মটো আমাৰ 11 দিনতে কৰা হয়, কিন্তু আমাৰ বেবী যিহেতু নাৰী সৰা নাছিলে, নাৰী নখোৱালৈকে সেই নিয়মটো কৰিব নোৱাৰি, সেইকাৰণে আজি 13 দিন, আজি 13 দিনত নাৰী সৰিছে, আজিহে নিয়মটো কৰা হ'ব। আৰু যিহেতু তাৰ আজি 13 দিন হৈছেহে জন্ম হোৱা, সেইকাৰণে মই ফেচ ৰিভিল নকৰোঁ, মানে তাৰ 1.5 মাহমান হোৱাৰ পিছৰ পৰাহে ভিডিঅ'বোৰ দিয়া আৰম্ভ কৰিম, কিন্তু ৰেকৰ্ডখিনি এতিয়াতে কৰি ৰাখিছোঁ, আপোনালোকে কিন্তু ভিডিঅ'টো পিছতহে পাব। আজি ফাৰ্ষ্ট গা ধুৱা নিয়ম কৰিম, আজিৰ পিছৰ পৰা আৰু গা ধুই থাকিব হস্পিটেলৰ পৰা অহাৰ পিছত, আজি ফাৰ্ষ্ট গা ধুব। তো সেই নিয়মটো কৰা হ'ব। তো ৰাতিলৈকে আৰু প্ৰসাদ দি তেনেকৈ সেইটো নিয়মটো আছে বাৰু, সেইখিনি ৰাতি পতা হ'ব, কিন্তু গা ধোৱা নিয়মখিনি দিনতে কৰি ৰাখিব লাগিব যিহেতু সূৰ্য পোহৰতে কৰিব লাগে। চ' এতিয়া গা ধুৱাব নি আছোঁ, সম্পূৰ্ণ ভিডিঅ'টো চাই থাকিব আৰু আপোনালোকৰ নিয়মটো কেনেধৰণৰ হয় জনাব দেই। এতিয়া গোটেইখিনি বস্তু যোগাৰ কৰি লোৱা হ'ল, পানীৰ লগত গোটেইখিনি দি দিয়া গৈছে। আজি ফাৰ্ষ্ট গা ধোৱা হ'ব যিহেতু, আৰু ইয়াতে এটা বস্তু ৰখি গৈছে, এটা পানীলাও ফুল দিব লাগে, বিচাৰি পোৱা নাই সেইকাৰণে দিয়া নহ'ল। পানী থৈ দিছোঁ ৰ'দত, সূৰ্য পোহৰ পাবলৈ দিছোঁ, ৰ'দ পাবলৈ দিছোঁ, গৰম হ'বলৈ দিছোঁ আৰু পানীখিনি। তো পানী থৈ দিছোঁ, পানীত দিছোঁ বগা ফুল, তুলসী, দুবৰি বন, চাউল কেইটামান আৰু সোণ আৰু ৰূপৰ আঙুঠি আৰু অলপ কেঁচা গাখীৰ। এতিয়া আমাৰ বেবীক গা ধুৱাম, এইখিনি 3 ঘণ্টামান হ'ল পানীখিনি ৰ'দত থৈ দিয়া। তো এতিয়া গৰম হৈছে, এতিয়া বেবীক গাটো ধুৱাই দিওঁ। অলপ আগতে মই হেৰি কৰি দিছিলোঁ হে। এতিয়া মই তাক গা ধুৱাই আনি ধুনীয়াকৈ এনেকৈ বুকুৰ মাজত সদায় 1 ঘণ্টাকৈ লওঁ, মোৰ কাপোৰটো খুলি, আৰু তাৰ পৰা কাপোৰটো খুলি খালী কৰি মানে কি মোৰ বুকুখন আৰু তাৰ বুকুখন যাতে টাচ হৈ থাকে, তেনেকৈ কৰি পেলাই বুকুত সদায় 1 ঘণ্টা লওঁ। আৰু এইটো প্ৰচেছ কৰাটো বহুত বেছি ভাল নিউবৰ্ণ বেবীৰ কাৰণে, আৰু যিহেতু মোৰ বেবী আগতীয়াকৈ হৈছে গতিকে এনেকৈ ডক্টৰে কৰিব দিছে, প্ৰতিদিনে 1 ঘণ্টাকৈ মাকৰ বুকুৰ গৰমটো দিব দিছে, মানে তাৰ বুকুখন আৰু মোৰ বুকুখন যাতে টাচ হৈ থাকে তেনেকৈ 1 ঘণ্টাকৈ সদায় ল'ব দিছে। ধুনীয়াকৈ চকী এখনত এনেকৈ শুই পিনি, নহ'লে বিচনাত শুলেও গাৰুকেইটা এনেকৈ পিঠি পিনে ওখ কৰি আৰাম চকীত যেনেকৈ বহা যায় তেনেকৈ এনেকৈ বুকুত লৈ পেলাই 1 ঘণ্টা থাকিব দিছে। আৰু আমাৰ সেই যে এনেকৈ বুকুত ল'লে ধুনীয়াকৈ টোপনি যায়, মানে গৰমটো পাই যায়। তাতে আজি গা ধুৱাই দিয়া ঠাণ্ডা পানীত মানে সূৰ্য পোহৰৰ ৰ'দত বাৰু পানীখিনি অকণমান গৰম হৈছে, তথাপিও আজি বতৰটো ইমান বহুত বেছি ৰ'দো নাই যিহেতু, হয়তো তেনেকৈ ঠাণ্ডা পানীত মূৰ চুৰ ধুৱাই দিয়া হৈছে, কাৰণ এইকেইদিন তাৰ অকণমান মানে কি কফ যেন হৈ আছে। মানে AC ৰুমত ৰাখিছিলোঁ 2 দিনমান, বহুত গৰম পৰিছিলে ন, ঘামুচি ওলাই গৈছিলে তাৰ মূৰত বুকুত, সেইটো কাৰণে AC টো অন কৰি পেলাই 2 দিনমান AC-ত ৰাখিলোঁ। ৰখাৰ কাৰণে মানে তাইকে ঘামুচিবিলাক ভাল হৈ গ'ল, কিন্তু ডিঙিটো অলপ মাত দি আছিলে। তো সেইকাৰণে মানে মূৰত মানে মিঠাতেল দি থৈছিলোঁ যে, ভৰিৰ তলত মিঠাতেল দি থওঁ ৰাতি হ'লে। আৰু যেতিয়া মই তাক এনেধৰণে বুকুৰ মাজত লওঁ, আৰু বুকুৰ মাজত লোৱাৰ পিছত মই তাক মোবাইলত ভক্তিমূলক গান শুনাওঁ, যেনেকৈ হনুমান চালিচা, ৰাম কথা, তাৰপিছত গণেশ আৰতি, শিৱ আৰতি, সেইবোৰ শুনাওঁ, আৰু ময়ো নিজে শুনো। শুনি সি টোপনি যায়, আৰু মোৰো কেতিয়াবা তাক লৈ থাকোঁতে 1 ঘণ্টাত মোৰো টোপনি আহি যায় অলপ চলপ তেনেকুৱা। আৰু অকল এতিয়া শুনাওঁ বুলি নহয়, মই যেতিয়া প্ৰেগনেণ্ট আছিলোঁ তেতিয়াৰ পৰাই মই সেই ভক্তিমূলক গানবোৰ শুনো, তাৰপিছত ভাগৱত শুনিছোঁ। ডাঙৰ হয় সি কেনেকুৱা হয় নাজানো, কিন্তু মই বিচাৰোঁ সি যাতে ভক্তিবান হয়, সেইটো কাৰণে তাৰ উপৰি আৰু শুনাটো ভাল বুলিও কয়। আৰু প্ৰেগনেণ্ট নোহোৱা আগৰ পৰাই যিহেতু মই ঘৰত মূৰ্তি পূজা কৰোঁ, যেনেকৈ লক্ষীনাৰায়ণৰ মূৰ্তি আছে, তাৰপিছত শিৱ মূৰ্তি আছে, গণেশৰ মূৰ্তি আছে, সদায় ধূপ চাকি জ্বলাই লৈ তাৰপিছত এনেকৈ ভগৱানৰ আৰতিবোৰ শুনোৱে। প্ৰেগনেণ্ট হোৱা আগৰ পৰাই সেইবোৰ নিয়ম কৰোঁৱে বাৰু, তাৰপিছত প্ৰেগনেণ্ট থাকোঁতেও শুনিছোঁ, তাৰপিছত আকৌ মানে কি এতিয়াও তাক শুনাওঁ মই।
আৰু অকল মাকে ল'ব লাগিব বুলি কথা নাই, মানে কি ফেমিলিৰ যিকোনো মানুহে এইটো মানে প্ৰচেছটো কৰিব পাৰে। কাংগাৰু মাদাৰ বুলি কয়, যেনেকৈ কাংগাৰুবিলাকে নিজৰ পোৱালীক নিজৰ পেটৰ মোনাত লৈ ঘূৰি থাকে, তেনেকৈ মানে বেবী মাকে কৰিব পাৰে, যেনেকৈ মই কৰিছোঁ এতিয়া, বা দেউতাকে কৰিব পাৰে, আইতাক কৰিব পাৰে, মামাকহঁতে, মানে পৰিয়ালৰ ৰিলেটিভৰ যিকোনো মানুহে এনেকৈ কৰিব পাৰে। আৰু নিউবৰ্ণ বেবী স্কিনটো যিহেতু বহুত চেঞ্চিটিভ থাকে, যি টি মানুহে পটককৈ লাৰিব নোৱাৰে, বা আমাৰ ই বহুত আগতীয়াকৈ হৈছে, তো 1.5 মাহ 2 মাহ আগতেই হৈ গৈছে, মানে 8 মাহত সোমাইছিলহে, মাত্ৰ 10 দিন হৈছিলহে, তেতিয়াতে জন্ম হৈছে। তো ইয়াৰ মানে জন্ম হওঁতে মূৰটো বহুত কোমল আছিলে। এনেকৈ ল'লে মানে স্কিনটো সোনকালে টান হয়, বা যিবোৰ বাহিৰৰ মানে কি যি টি মানুহে যিহেতু সৰু পোৱালি মৰমতে লাৰে, তো সেই বীজাণুবোৰো মানে কি নাথাকে, মাকৰ হাৰ্টটো মানে কি ষ্ট্ৰং হয়, ইনফেকশ্যন নহয়, মানে বহুত কাৰণ আছে আৰু মানে 2জন ডক্টৰে কৈছে এনেকৈ কাংগাৰু মাদাৰৰ এই প্ৰচেছটো কৰিব দিছে। তো নিউবৰ্ণ বেবীৰ কাৰণে বহুত বেছি ভাল বুলি কৈছে, আৰু তেতিয়া সিহঁতৰ স্কিনটো সোনকালে টাইট হয়, হাৰ্টটো ষ্ট্ৰং হয়, আৰু যিবোৰ ইনফেকশ্যন এতিয়াতো সৰু পোৱালি যিহেতু মৰমতে যি টি মানুহে হাত নোধোৱাকৈ লাৰে, তো বহুত কাৰণত মানে এনেকৈ লোৱাটো ভাল। তো সেইটো কথা, মাকৰ বুকুৰ গৰমটো সন্তানৰ কাৰণে বহুত বেছি ভাল চব ক্ষেত্ৰতে, সেইকাৰণে এনেকৈ 1 ঘণ্টাকৈ ল'ব দিছে। তো মই প্ৰতিদিনে 1 ঘণ্টাকৈ তাক এনেকৈ লওঁ। কাৰণ আপোনালোকৰ যদি এনেকৈ নিউবৰ্ণ বেবী হৈছে, ডক্টৰে যদিও কোৱা নাই, এইটো প্ৰচেছ কৰিব পাৰে, বহুত বেছি ভাল। আজি ভিডিঅ'টো ইমানখিনিতে সামৰণি মাৰিছোঁ। নতুন এটি ৰাতিপুৱাৰ সৈতে নতুন এটি ভিডিঅ'ৰ সৈতে আকৌ আপোনালোকক লগ পাম। আজি ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ। আকৌ নেক্সট ভিডিঅ'ত আহি থাকিব, ভিডিঅ'বোৰ চাই থাকিব আপোনালোকে, আৰু এনেধৰণে মৰম দি যাব, ছাপোৰ্ট কৰি যাব।